প্রাগ নিউজ ডিজিটেলৰ সমৰ্থকসকলক সুপ্রভাত জনাই আৰম্ভ কৰিবলৈ লৈছো আমাৰ নতুন তথা ব্যতিক্রমী অনুষ্ঠান জীৱন মাধুৰী। জীৱনত কেতিয়াবা এনে কিছুমান সমস্যা আমাৰ মাজলৈ আহি পৰে যেতিয়া মানুহজন সম্পূৰ্ণৰূপে হতাশ হৈ পৰে, কষ্টৰ পৰা কেনেকৈ মুক্তি পাব পাৰি তেওঁ বুজি নাপায়। যদি আপোনাকো প্ৰায় এনে কিছুমান সমস্যাৰে আগুৰি থাকে, তেতিয়া হনুমানৰ ফটোৰ লগত জড়িত কিছুমান বিশেষ ব্যৱস্থা অৱলম্বন কৰিলে আপুনি সেই সমস্যাৰ পৰা মুক্তি পাব পাৰে। হয়, হনুমানৰ ফটোৰ লগত জড়িত এই বিশেষ সমাধান আপোনাৰ বাবে উপযোগী হ'ব পাৰে। জ্যোতিষৰ মতে ঘৰত হনুমানজীৰ পাঁচমুখীয়া অর্থাৎ পঞ্চমুখী ছবি এখন রাখিলে ঘরলৈ কোনো দুর্যোগ নাহে। হনুমানক সংকটমোচন বুলি কোৱা হয়। কেৱল তেওঁক মনত ৰাখিলেই সকলো ধৰণৰ সমস্যাৰ পৰা মুক্তি পোৱা যায় বুলি কোৱা হয়। হনুমানৰ পঞ্চমুখী অৱতাৰৰ গুৰুত্ব আৰু ইয়াক প্ৰয়োগ কৰাৰ সঠিক দিশৰ বিষয়ে আজি জীৱন মাথুৰীৰ এই খণ্ডটোৰ জৰিয়তে জানোচোনা হওক। আচলতে পঞ্চমুখী হনুমানৰ পাঁচখন মুখৰ গুৰুত্ব বেলেগ বেলেগ। ঘৰত হনুমানৰ পাঁচমুখৰ ছবিখন ৰাখিলে কেৱল হনুমানেই নহয় মা লক্ষ্মীৰ আশীৰ্বাদো আপোনাৰ ওপৰত অটুট থাকিব। এই ছবিখন ৰাখিলে ঘৰৰ পৰা ঋণাত্মক শক্তি আঁতৰি যায়। পঞ্চমুখী হনুমানৰ পাঁচখন মুখৰ তাৎপৰ্য বেলেগ বেলেগ। ইয়াত ঈশ্বৰৰ সকলো মুখৰ বেলেগ বেলেগ দিশ থাকে। পূব দিশত হনুমানজীৰ বান্দৰ মুখখনে শত্ৰুৰ ওপৰত জয় প্ৰদান কৰে। পশ্চিম দিশত ভগৱান গৰুড়ৰ মুখ থাকে যিয়ে জীৱনত বাধা বিঘিনি দূৰ কৰে। বৰাহ মুখখনে উত্তৰ দিশলৈ মুখ কৰি থাকে যি খ্যাতি আৰু ক্ষমতাৰ কাৰক বুলি গণ্য কৰা হয়। হনুমানৰ নৰসিংহ মুখখন দক্ষিণ দিশৰ ফালে থাকে যিয়ে জীৱনৰ পৰা ভয় দূৰ কৰে আৰু ঈশ্বৰৰ ঘোঁৰা সদৃশ মুখখন আকাশৰ ফালে থাকে যিয়ে ব্যক্তিজনৰ ইচ্ছা পূৰণ কৰে। কিন্তু এইখিনিতে এটা প্ৰশ্ন উত্থাপন হয় যে পঞ্চমুখী হনুমানৰ ছবিখন আপুনি কোন দিশলৈ ৰাখিব। আচলতে ঘৰৰ মূল দুৱাৰত পঞ্চমুখী হনুমানৰ ছবি এখন থৈ দিয়াটো অতি শুভ। এই ঠাইত এখন ছবি ৰাখিলে কোনো দুষ্ট শক্তি ঘৰলৈ প্ৰৱেশ কৰিব নোৱাৰে বুলি কোৱা হয়। পঞ্চমুখী হনুমানৰ এনে এখন ছবি আনিব য'ত তেওঁ দক্ষিণ দিশলৈ চাই আছে। বাস্তুৰ মতে দক্ষিণ দিশৰ পৰা সৰ্বোচ্চ ঋণাত্মক শক্তি ওলাই আহে। এই দিশত পঞ্চমুখী হনুমানৰ ছবি এখন স্থাপন কৰিলে ঘৰত সুখ আৰু সমৃদ্ধি আহে। আনহাতে ঘৰৰ দক্ষিণ পশ্চিম কোণত পঞ্চমুখী হনুমানৰ ছবি এখন ৰাখিলে সকলো ধৰণৰ স্থাপত্যৰ দোষ আঁতৰি যায়। গতিকে হনুমানৰ লগত জড়িত এইসমূহ প্ৰতিকাৰ কৰি আপুনি আপোনাৰ জীৱনটো জীপাল কৰি তুলিব পাৰে। গতিকে হনুমানৰ ফটো এখন আপুনি ঘৰত লগাওঁতে এইসমূহ কথা সদায় মনত ৰাখক। আপোনাৰ দিনটো তথা জীৱনটো জীপাল কৰি তুলিবলৈ প্ৰাগ নিউজ ডিজিটেলে হাতত লৈছে এক ব্যতিক্ৰমী পদক্ষেপ জীৱন মাধুৰী। গতিকে প্ৰতিদিনে পুৱা 7:30 বজাত চাবলৈ নাপাহৰিব প্ৰাগ নিউজ ডিজিটেলত আমাৰ নতুন তথা অনন্য অনুষ্ঠান জীৱন মাধুৰী। জীৱন মাধুৰী উপভোগ কৰক আৰু আপোনাৰ দিনটো তথা জীৱনটো জীপাল কৰি তোলক।